Naik kanti mama. Nah sampai bis. Video loh, aru aja video tuh enaknya aromu kok isu, mana yang koropa, ulah yang putih apunya video kok mau ngolah, oke gitu ke, mana logo ini bias sila, bias jadi apunya kita thumbnail dulu kiki gombal ini, oke gitu ke, hari ini pertama tuh, mana ini juga mon sih kah, kayak sulit dalam vlog kok mana straight kue di bawah lagi, already tes sulit straightnya, hoi, holo gula kue di bawah lagi, oke gitu ke, mau straight nalar loe silu, oke mana ini palme palme kue di su, file step nalar aja mon hoi hetu mana zonai, oh step nalar aja. Kaino hari ini zonai di semua kebal loe isu deh. Sulit straight hoi gol, file, di sini. Aru ini zoni masih mon sih kah, mana notun ke, amar aku kan video sih jauh mana mau kayak di suau. Hello. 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 Matu iman koru nongol ya, apa nanti zaman koru puni sih. Originally. Baki mana, kami itu alkes zuron lagi bos, zuron lagi episode tar gubini tar pun begitu dekha esu. Efile kami ya hipini biaya ghor pake loh ini, aru efile amar koina hanse egoraki. Efile zuron lagi sebeli koina le phone koi le, amar koina pura kandia sih. Mana kandi bago? বিয়াৰ নীতি নিয়মৰ বিষয়ে মই ইমান বেছি ভালদৰে নাজানো সেইগতিকে ভিডিঅটোত আপোনালোকক দেখাই যোৱাৰ লগতে ময়ো নিজৰ বাবে শিকি থৈছোঁ যিটো ময়ো বিয়া পতা নাই পাছে পৰে ময়ো জানাটো বহুত বেছি প্ৰয়োজনীয় আৰু ইয়া দেখিছেনে ইয়া হৈছে মূৰত তেল দিয়া পৰ্ব মানে আঙুঠি পিন্ধে যে মূৰত তেল দি হেয়া পৰ্ব আৰু এইফালে ইয়া আমাৰ কইনাক তেখেতলোকে মানে জোৰণত দিয়া কাপোৰকেইযোৰ পিন্ধাই দিছে গুটিকেইযোৰ কাপোৰবোৰ নিপিন্ধাই এযোৰ এযোৰকৈ প্ৰথমতে মেইন যিটো ছেট থাকে মেইন ছেটযোৰ পিন্ধাই দিছে আৰু এইফালে তেখেতলোকৰ লগত দিয়া যিবোৰ অলংকাৰ পাতি আছিলে সকলোবোৰ পিন্ধাই দিছে আগত যিহেতু বেলেগৰ বিয়াত এইদৰে মই ইমান বেছি সময় লৈ পিনি যোৱা নাছিলোঁ আজি প্ৰথমবাৰৰ বাবেহে তাই বেৰিলে আহি পিনি সকলোবোৰ কথা গম পাইছোঁ মানে জোৰণৰ পৰ্ব কিদৰে আৰম্ভ কৰে আৰু কিদৰে সমাপ্ত কৰে আৰু লগতে কইনাক লগত দিয়া সকলোবোৰ বস্তুৱে জোৰণত পিন্ধে কি সকলোবোৰ মই আজিয়ে ভালদৰে গম পাইছোঁ আৰু দেখিছেনে তাইক মেইন কাপোৰযোৰ পিন্ধালে আৰু লগতে এতিয়া ধুনীয়াকৈ যিহেতু জোকোৱা এটা পৰ্ব থাকে মানে দৰা ঘৰৰ দৰা মাকক মৰ্টন বিচাৰি পিনে যিহেতু জোকায়েই সেই গতিকে আমাৰ দৰা মাকীক ধুনীয়াকৈ মৰ্টন উলিয়াই দিলে আৰু এটা এটাকৈ যিহেতু সকলোবোৰ নিয়ম কৰিয়ে গৈছে গতিকে আমাৰ মৰমৰ বান্ধৱীগৰাকী ফুট আৰু সিয়ত দিছে দেখিছেনে আৰু ফুট সিয়ত দিয়া টাইমটোত ইমান বেছি দুখ লাগিছিলে মোৰ নিজৰ মনটোৱে তাইক কৈছোঁ আজিৰ পৰা সদায় ভালদৰে থাকিবি সুখী থাকিবি তোৰ যুগ্ম জীৱনৰ আজিৰ পৰা আৰম্ভণি হৈছে আৰু এইফালে দৰাঘৰ সকলোবোৰ বস্তু এটা এটাকৈ আমাৰ মৰমৰ বান্ধৱীগৰাকীক সঞ্জাই আছে দেখিছেনে কাপোৰ আৰু ইয়াত মানে কাপোৰ আপোনাৰ পাঁচ ছযোৰমান কাপোৰ দিয়ে সকলোকেইযোৰ কাপোৰ দিয়ে ধুনীয়াকৈ এযোৰ যোৰকৈ দি আছে কাপোৰবোৰ পৰা আপোনালোকে নেক্সট ভিডিঅ'বোৰ দেখি থাকিব কোনযোৰ কিয়ে কাপোৰ দিছে কেনেকুৱা কি দিছে আৰু নেক্সট এতিয়া বাকী আছিলে তাইক যিহেতু মিঠাই খুৱাব লাগে মিঠাই খোৱা এখন থালি দিছিলে আৰু এইখন হৈছে মিঠাই থালিখন আৰু এই মিঠাই থালিখনৰ পৰা ধুনীয়াকৈ শাহুৱেক আৰু বোৱাৰীকে তেখেতলোকে ইজনে সিজনক ধুনীয়াকৈ মৰম চেনেহৰ মিঠাই খুৱাই দিব এইটো কথা পিছে মই আগতে জনা নাছিলোঁ মই আপোনালোকক কৈছোঁৱেই যিহেতু মই আগে পিছে এইদৰে জোৰণত আহিও পোৱা নাই গতিকে তাৰ নীতি নিয়ম মই একেবাৰেই নাজানো ইয়াত আহিয়ে গম পাইছোঁ যে এনেকুৱা ধৰণৰ বহুত বেছি নিয়ম থাকে আৰু দেখিছেনে মৰমৰ বান্ধৱী বান্ধৱীগৰাকীয়ে ধুনীয়াকৈ হাঁহি হাঁহি মানে মিঠাই উলিয়াইছে নিজৰ শাহুৱেকক খোৱাবৰ বাবে আৰু তাই এতিয়াৰ পৰা বহুত বেছি কেয়াৰ ল'বলৈ আৰম্ভ কৰিলে মানে কৈছে আৰু মানে চেনি বেছিকৈ থকা মিঠাই দিয়া নাই যিটো মাৰ চুগাৰ আছে বোলে A few moments later. আৰু এতিয়া আমি ফাইনালি মানে ওলাই কৰি ৰেডি হৈ গ'লোঁ
আৰু আহি পাই গলো হি বিয়া ঘৰ আৰু ইয়া হৈছে আমাৰ কইনা দেখিছেনে কইনা একদম মুখত পুৰা হাঁহি আছে তাইক মই কৈ আছোঁ তাই কেমেৰাটো ফালে চাই তাই মানে ধুনীয়াকৈ পোৱালিজনী পৰিব বুলি অকণমানি পোৱালিটো কোচত লৈ আছে আৰু আমাৰ কইনাজনীক ইমান ধুনীয়াকৈ সজাই কোনে দিছিলে গম পাইছেনে এবায়ে মানে অনুবায়ে ধুনীয়াকৈ সজাই দিছিলে আমাৰ মৰমৰ বান্ধৱীগৰাকী আমি যিহেতু সৰুৰ পৰা একেলগে পঢ়া সেই গতিকে আজি তাই বিয়াত বহুত বেছি ফূৰ্তি কৰিম বুলি আহিছোঁ আৰু তাই বিয়া বিয়া বুলি প্ৰায় তিনিদিনমান তাহাঁতৰ ঘৰতে মই থকা হ'ল আৰু দেখিছেনে এই আমি গোটেইকেইজনী লগৰ হয় আৰু লগৰকেইজনীবোৰ আপোনালোকে ভিডিঅ' দেখি থাকিবই আৰু এইফালে দেখিছেনে পুৰা বিয়াৰ দিনাখন আমাৰ কইনা পুৰা ডিস্কো ডান্স মাৰি আছে আৰু এইবোৰে আমি ধুনীয়াকৈ পুৰা সকলোৱে নাচি আছোঁ কেনেকৈ লাগিছে বাৰু মানে বান্ধৱীৰ বিয়া বুলি ক'লে যিহেতু বহুত বেছি ফূৰ্তি লাগিয়ে যায় আৰু কেইদিনমানৰ আগৰ পৰাইতো গোটেই মানে পুৰা প্ৰিপেৰেশ্যন কৰি থকাই হয় কাপোৰৰ পৰা আদি কৰি চুলিৰ পৰা আদি কৰি মানে মেকআপৰ সকলোবোৰ প্ৰিপেৰেশ্যন কৰি থকা হয় অকল চাগে মই নহয় মানে প্ৰত্যেকগৰাকী ছোৱালী চাগে তেনেকুৱা হয় নহয় জানো আৰু দেখিছেনে আমি সকলোবোৰ আনন্দ কৰাৰ পাছত আপোনাৰ সন্ধিয়া লাগিলে আৰু সন্ধিয়া যিহেতু আপোনাৰ দৰা সোনকালে আহিব প্ৰায় 9টামান বজাত পোৱাকৈ দৰা আহিম বুলি ক'লে সেই গতিকে কইনাক ধুনীয়াকৈ গা ধুই অনা হ'ল আৰু গা ধুই অনাৰ পাছত এইদৰে প্ৰায় 8টামান বজাৰ পৰা কইনাক সজাবলৈ আৰম্ভ কৰিছে আৰু দেখিছেনে ধুনীয়াকৈ বাগৰাকীয়ে সজাবলৈ লৈছে আৰু লগতে সহপাঠী হিচাপে অকণমান সহায় কৰি দিছে মোৰ লগৰ বান্ধৱী মনচিখাই আৰু এইফালে দেখিছেনে মনচিখাই ধুনীয়াকৈ সহায় কৰি দিব লৈছিলে কিন্তু আমাৰ কইনাই ক'লে যে মই নিজেই মেকআপ কৰিম দে এইফালে মানে তাই ধুনীয়াকৈ নিজেই মেকআপ কৰি লৈছে যিহেতু দৰাগাড়ী আহি পাই গ'লি সেই গতিকে ধুনীয়াকৈ বোম ফটকা সকলোবোৰ ফুটাই পিনি প্ৰথমতে দৰাক আদৰণি জনাইছে আৰু দেখিছেনে পুৰা মানুহে ভিৰ হৈ আছে মানে দৰা যিহেতু আগুচা হয় আৰু আগুচা হ'লে বিহু এজাক মৰা হয় আৰু সেই বিহু জাকত এটা দক্ষিণা দিয়ে গতিকে সকলোৱে সেইটোৱে ফূৰ্তি পায় আৰু দেখিছেনে ময়ো ধুনীয়াকৈ পুৰা লাগি গ'লোঁ আপোনাৰ বিহুনাম গাই গাই মানে গাড়ী আগুচি বুলি আৰু ভালদৰে মই বিহুনামটো গাব বাৰু নাজানো হ'লেও গাইছোঁ আৰু দেখিছেনে ইমান বেছি স্প্ৰে মাৰিছে মানে মই হাতত লৈ থাকিলেও তেনেদৰে থাকি গ'ল আৰু ইমান বেছি চাউল ছটিয়াইছে গতিকে সেইডোখৰ পৰা আঁতৰি আহিলোঁ কিন্তু এইবোৰ সকলোবোৰ একোগতে ধেমালিয়ে হয় গতিকে ইয়াত কোনো কাকো যাতে বেয়া নাপায় কেতিয়াও সেইটো আপোনালোকে সদায় নজৰত ৰাখিব আৰু এইফালে এতিয়া ধুনীয়াকৈ আমাৰ গাড়ীৰ পৰা দৰা নামি আহিব আৰু দিছে ধুনীয়াকৈ ছাতি মিলি পিনি দৰা নামি আহিছে আৰু মোৰ হাতলৈ চাওক আপোনালোকে পুৰা স্প্ৰে মাৰি আছে যিহেতু মোকো এইফালৰ পৰা মাৰি আছিলে মই পিছে দৰা আৰু দৰা সখীয়েককো স্প্ৰে নমৰাকৈ থকা নাই দি মই দুইজনীকে পুৰা স্প্ৰে বগা কৰি দিছিলোঁ পাছত এজনে ক'লে ইমান নেমাৰিবা বুলি ক'লতহে মই বাদ দিছোঁ আৰু দেখিছেনে এইফালে আমাৰ মানে কইনাৰ ককায়েকে ধুনীয়াকৈ দৰাক ধুনীয়াকৈ আদৰণি জনাইছে আঙুঠি পিন্ধাইছে আৰু কি কি নিয়ম কৰিবলগীয়া আছিলে সকলোবোৰ কৰিছে মই যিহেতু ভিডিঅ' কৰি থাকোঁতে ইমান বেছি লক্ষ্য কৰা নহ'লে আৰু এইফালে আমাৰ আছে সখী মানে দৰাটো যিহেতু আমাৰ অকণমান শকত হয় সেই গতিকে দাদাই অকলে থাকিবলৈ অকণমান দিগদাৰেই হৈ গৈছে আৰু এইফালে এয়া আছিলে আমাৰ সখী গতিকে দৰাক সকলোবোৰ পৰ্ব হোৱাৰ পিছত এইফালে মায়ে ধুনীয়াকৈ দৰাক আদৰিছে আৰু মায়ে ধুনীয়াকৈ সোণৰ আঙুঠি পিন্ধাইছে আৰু লগতে যিবোৰ নীতি নিয়ম কৰে মানে যিহেতু আপোনাৰ গাখীৰত পাণ দি পিনি মুখত এনেদৰে গালত লগায় সেইটো পিছে মই আগত জনা নাছিলোঁ আজিহে জানিছোঁ দেই আৰু সখী যে কাম হৈছে আপোনাৰ মুখৰ এইদৰে মানে যিবোৰ গাখীৰ লগাই দিয়ে সকলোবোৰ যে মুচি দিয়া মই সেইটো আজি প্ৰথমবাৰ বাবেহে গম পাইছোঁ আৰু যিহেতু আমাৰ দৰা বহুত বেছি শকত আৱত হয় সেই গতিকে দুজনে দাঙি পিন্ধি আমাৰ দৰাক আনিব পাৰিছে দেই আৰু ভিতৰত আমাৰ কইনা চাগে আনন্দত পূৰা আত্মহাৰা হৈ আছে যিহেতু মনৰ মানুহজনক আজি কাষতে পাব আৰু যিহেতু বিয়া বুলি ক'লে আনন্দ ফূৰ্তি থাকে সেই গতিকে ভাবিলোঁ দৰাঘৰৰ মানুহ যিহেতু কইনা চাবলৈ আহিবই গতিকে ধুনীয়াকৈ তিনিজনী কইনা এইদৰে ঢাকি ৰাখি থৈ দিছোঁ আৰু দৰা ভৱনক ক'ব লৈছোঁ কোনজনী আপোনালোকৰ কইনা হয় আপোনালোকে নিজে ডিচাইড কৰক আৰু এইজনে আকৌ কি কৰিছে গম পায়নে মানে দাদাজনে ধুনীয়াকৈ কইনাগৰাকীয়ে আমাৰ খোপাটো চিঙিছে আৰু তেখেতে সেইটো টেকনিক লগাই পিনি চাবলৈ বিচাৰিছে যে তেখেতলোকৰ নব কোনজনী হয় আপোনালোকৰ মেলেৰিয়া আছে নেকি সবাই
দিনটো আনন্দ ফূৰ্তি কৰি পাৰ কৰাৰ পাছত আহি গ'ল সকলোতকৈ দুখৰ সময়খিনি, মানে কইনা বিদায় দিয়া সময়খিনি। এই সময়খিনি সঁচাকৈ বহুত বেছি দুখৰ হয় প্ৰত্যেকগৰাকী ছোৱালীৰ বাবে। আপোনালোক হয়তো যিসকলে বিয়া পাতিছে সকলোৱে হয়তো অনুভৱ কৰিছেই। মই যিহেতু বিয়া পতা নাই, হ'লেও মই অনুভৱ কৰিব পাৰিছোঁ যে এই সময়খিনি কিমান বেছি দুখৰ হয়। আৰু এইফালে আজি দেখিছে ইয়াৰ দাদাই ধুনীয়াকৈ ভনীয়েকক জোঁৱায়েকৰ হাতত গতাই দিছে। গতিকে আজিৰ বিয়াখনৰ সকলোবোৰ নীতি নিয়ম মই আপোনালোকক দেখালোৱেই। গতিকে ভিডিঅ'টো আৰু বহুত বেছি দীঘলীয় নকৰোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে শেষত কমেণ্টত জনাব নাপাহৰিব। আৰু এইফালে দেখিছেনে মায়ে ইমান বেছি কান্দিছে, মা কান্দি কান্দি ক'ব নোৱাৰাৰ নিচিনা হৈ গৈছে। গতিকে ভিডিঅ'টো মই বহুত বেছি দীঘলীয় নকৰোঁ। শেষত কইনা বিদায় দিয়া সকলোবোৰ যিহেতু আপোনালোকক মই দেখামেই, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা আপোনালোকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ। আৰু শেষত তোমালোক দুয়োগৰাকীলৈকে পুনৰবাৰ জোখোৱা জীৱনৰ আন্তৰিক শুভেচ্ছা আৰু শুভকামনা জনাই আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰিম বুলি ভাবিলোঁ। ওলিয়াই দিয়ক।